नमस्कार एबार आन एक खबर बिनामूलियाक लाभ करिबो 6 जिबि इंटरनेट डाटा और प्रिपेड ग्राहक लाभ करिबो एक सुविधा यह मुहूर्त विशेष खबर तो जाना बिनामूलियाक लाभ करिबो 6 जिबि इंटरनेट डाटा प्रिपेड ग्राहक सुविधार्थे प्रदान करा हुए डाटा सम्पूर्ण 84 दिन वैधता थाकिबो प्लेनर आरु ए सुवर्ण अफार तो आनिसे टेलिकम कम्पानी एयरटेले किन्तु केनेकै पाबो ए अफार आमी हे विषये आपोनालोकक एतिया जनाम ए सुवर्ण सुजोग टेलिकम कम्पानी एयरटेले दिसे ग्राहक सकलर बाबे आरु आपुनी केनेकै लाभ करिबो ए अफार हे सन्दर्भत आमी जनाइछो 6 जिबि इंटरनेट डाटा पाबलै होले आपुनी प्रथमे रिचार्ज करिबो लागिबो 598 टका आरु 84 दिनर वैधता थाकिबो ए प्लानर 1 जिबि 100 टाकै कूपन आपुनी लाभ करिबो ए रिचार्जर जरियते तारुपरि एयरटेले 219 टका रिचार्जत दिसे आन एक फ्री डाटा ए रिचार्जत पुआ जाबो 2 जिबिर दुटी कूपन इयार वैधता हबो सम्पूर्ण 28 दिन আনহাতে 4 জিবির অতিরিক্ত ডাটার সুবিধা পাব এয়ারটেলর জৰিয়তে আৰু 399 টকাৰ আপুনি ৰিচাৰ্জ কৰিব লাগিব 4 জিবি অতিরিক্ত ডাটার বাবে আৰু ইয়াৰ সুবিধা আপুনি বৈধতা পাব সম্পূৰ্ণ 56 দিন আৰু টেলিকম কোম্পানী এয়ারটেলে এক বৃহত বিনামূলীয়া অফাৰ গ্ৰাহকসকলৰ সুবিধাৰ্থে প্ৰদান কৰিছে আৰু 6 জিবি ইন্টারনেট ডাটা আৰু 2 জিবি ইন্টারনেট ডাটা আৰু 4 জিবি ইন্টারনেট ডাটাৰ সুবিধা লাভ কৰিছে লাভ কৰিব আপুনি এয়ারটেল প্ৰিপেইড গ্ৰাহকসকলে যদিহে আপুনি এয়ারটেলৰ প্ৰিপেইড গ্ৰাহক হয় তেন্তে পলম নকৰি এতিয়াই আপুনি ৰিচাৰ্জ কৰক আৰু লাভ কৰক এই বিনামূলীয়া 6 জিবি ইন্টারনেট ডাটাৰ এই বিশাল অফাৰ দৰ্শকসকলৰ জ্ঞাতার্থে এই কথা জনায় থওঁ যে কেৱল কিন্তু প্ৰিপেইড গ্ৰাহকসকলেহে লাভ কৰিব এই সুবিধা কিয়নো প্ৰিপেইড গ্ৰাহকসকলৰ সুবিধাৰ্থেহে টেলিকম কোম্পানী এয়াৰটেলে 6 জিবি 2 জিবি আৰু 4 জিবিৰ ইণ্টাৰনেট ডাটা বিনামূলীয়াকৈ দিছে আৰু সৰ্ববৃহৎ প্লেনটো হৈছে 6 জিবি ইণ্টাৰনেট ডাটা বিনামূলীয়াকৈ আপুনি লাভ কৰিব সম্পূৰ্ণ 84 দিনৰ বাবে বৈধতা থাকিব এই প্লেনৰ আৰু এনে এক সুবৰ্ণ সুযোগ আপোনাৰ কাখতেই থাকোতে আপুনি গ্ৰহণ নকৰিনো পাৰেনে তেন্তে পলম নকৰি এনে এক সুবৰ্ণ সুযোগ ততালিকে আপুনি গ্ৰহণ কৰক আৰু উপভোগ কৰক বিনামূলীয়াকৈ 6 জিবি ইণ্টাৰনেটৰ ডাটাৰ অফাৰ 6 জিবি ইণ্টাৰনেট ডাটা পাবলৈ হলে আপুনি কি কৰিব লাগিব প্ৰথমে আপুনি আপোনাৰ প্ৰিপেইড কাৰ্ডখন সিমখন আপুনি ৰিচাৰ্জ কৰক 598 টকাত সম্পূৰ্ণ 84 দিনৰ বৈধতা থাকিব এই প্লেনৰ আৰু এই প্লেনটো আপুনি যেতিয়া 598 টকাৰ যি ৰিচাৰ্জ পেক এই ৰিচাৰ্জ পেক আপুনি কৰাৰ লগত আপুনি 1 জিবিৰ 100 টাকৈ কুপন লাভ কৰিব প্ৰতিখন কুপনত থাকিব 100 টাকৈ য'ত কুপন দিব আৰু প্ৰতিখন কুপনে প্ৰতি আপুনি 1 জিবি ডাটা ফ্ৰী পাব তেতিয়াই আপোনাৰ সুবিধা হয় সুবিধা অনুসৰি আপুনি সেই 1 জিবি ডাটা 84 দিনৰ ভিতৰত আপুনি ৰিচাৰ্জ কৰি ল'ব পাৰিব অৰ্থাৎ 6খন কৈ পাব 1 জিবি ডাটাৰ কুপন আৰু যেতিয়াই মন যায় আপুনি 84 দিনৰ ভিতৰত আপুনি সেই ডাটা ৰিচাৰ্জ কৰক আৰু এই বিশাল ৰেহাইটো অফাৰটো উপভোগ কৰক তাৰোপৰি এয়াৰটেলে 219 টকাৰ ৰিচাৰ্জত আন এক ফ্ৰী ডাটা দিছে এই ৰিচাৰ্জ আপুনি কি কৰিব লাগিব 219 টকাৰ ৰিচাৰ্জ কৰিব আৰু তাত আপুনি 2 জিবিৰ কৈ দুটি কুপন পাব 2 জিবিৰ দুটি কুপন পাব আৰু ইয়াৰ বৈধতা কেৱল মাত্ৰ 28 দিন অৰ্থাৎ সেই 2 জিবিৰ দুটা কুপন আপুনি 28 দিনৰ ভিতৰত আপুনি ৰিচাৰ্জ কৰিব লাগিব আপোনাৰ সুবিধা যেতিয়া হয় যেনেকৈ হয় প্ৰয়োজন যেতিয়া হয় আপুনি তেতিয়াই এই ৰিচাৰ্জসমূহ কৰি মাত্ৰ 28 দিনৰ ভিতৰতে আপুনি শেষ কৰিব লাগিব আনহাতে 4 জিবিৰ অতিৰিক্ত ডাটাৰ বাবে আপোনাক সুবিধা দিয়া হৈছে 399 টকাৰ ৰিচাৰ্জত 4 জিবিৰ অতিৰিক্ত ডাটাৰ প্লেনৰ বৈধতা হ'ব 56 দিন অৰ্থাৎ 399 টকাত আপুনি যি ৰিচাৰ্জ কৰিব তাত আপুনি 4 জিবিৰ অতিৰিক্ত ডাটা পাব কিন্তু ই কেৱল 56 দিনহে থাকিব বৈধতা গতিকে 56 দিনৰ ভিতৰতে আপুনি এই প্লেনৰ সমাপ্তি
খটাব লাগিব এই মুহূৰ্তত আমি দৰ্শকসকলৰ গেটাৰছে আৰু এয়ারটেলৰ যি সকল গ্ৰাহক তেওঁলোকৰ সুবিধাৰছে আৰু জনায়ে আছো এই কথা যে টেলিকম কোম্পানী এয়ারটেলে আপোনাৰ বাবে এক বিশেষ অফাৰ প্ৰদান কৰিছে কিয়নো আপুনি যদিহে প্ৰিপেইড গ্ৰাহক তেতে আপোনাৰ বাবে এই বিশেষ সুবিধাটো কি আৰু কেনে কৈ লাভ কৰিব আমি জনায়ে থাকিম কিন্তু তাৰ পূৰ্বে কওঁ যদিহে আপুনি প্ৰিপেইড গ্ৰাহক তেতে আপোনাৰ সমীপৰ যি প্ৰিপেইড ৰিটেলাৰ ৰিটেলাৰৰ কাখলৈ যাওক আৰু তাতে আপুনি ৰিচাৰ্জ কৰক আপুনি তাৰ জৰি এয়ারটেলৰ যি প্ৰিপেইড গ্ৰাহকসকলে 84 দিনৰ বৈধতাৰে এক 6GB ইণ্টাৰনেট ডাটাৰ অফাৰ লাভ কৰিব আৰু কেনেকৈ লাভ কৰিব আমি এবাৰ পুনৰ জনাই দিছোঁ 6GB ইণ্টাৰনেট ডাটা পাবলৈ হ'লে আপুনি 598 টকাৰ এক ৰিচাৰ্জ কৰিব লাগিব আৰু এই ৰিচাৰ্জ আপোনাৰ 84 দিনৰ বৈধতা থাকিব প্ৰতি ছখন কুপন আপুনি লাভ কৰিব এই ৰিচাৰ্জত আৰু 84 দিনৰ ভিতৰত এই ছখন কুপন যিকেইখন কুপন প্ৰতিখন কুপনত 1GB গৈ থাকিব এই 1GB কুপন কেইখনৰ ছটা কুপন আপোনাৰ প্ৰয়োজন অনুসৰি আপুনি ৰিচাৰ্জ কৰিব লাগিব আৰু 84 দিনৰ ভিতৰতে আপুনি ৰিচাৰ্জ কৰি সমাপ্তি কৰিব লাগিব আৰু আপুনি লাভ কৰিব 6GBৰ ডাটা তাৰোপৰি 219 টকাৰ ৰিচাৰ্জত আপুনি 2GBৰ দুটি কুপন পাব আৰু সেই 28 দিনৰ ভিতৰতে আপুনি সেই দুটি কুপন ৰিচাৰ্জ কৰি অন্ত পেলাব লাগিব আনহাতে 4GBৰ অতিৰিক্ত ডাটাৰ সুবিধা এবাৰ আপোনাক দিছে 399 টকাত অৱশ্যে এই প্লেনৰ বৈধতা হৈছে 56 দিন গতিকে আপুনি যদিহে এয়াৰটেলৰ প্ৰিপেইড গ্ৰাহক তেন্তে পলম নকৰি সমীপৰ এয়াৰটেলৰ ৰিটেইলাৰত যাওক আৰু তাতে আপুনি খবৰ কৰক আৰু শীঘ্ৰেই ৰিচাৰ্জ কৰক আৰু 6GB 2GB আৰু 4GBৰ যি অতিৰিক্ত ডাটা অফাৰ এই অফাৰ টেলিকম কোম্পানী এয়াৰটেলে ইণ্টাৰনেট ডাটাৰ অফাৰ দিছে গতিকে আপুনি অতি সোনকালে পলম নকৰি এই সুবিধা গ্ৰহণ কৰক।